Hello, বন্ধু বান্ধৱে সকল পুনৰবাৰ স্বাগতম জনাইছো মই মোৰ আন এটি ভিডিঅলে আৰু আখা কৰো সবৰে ভাল মোৰ তো ভালে আৰু মই এতিয়া ৰিংকিহাট ৰুমত আছো ৰাতিপুৱা টাইম আৰু এই ওপৰত আহিলো মই এতিয়া কালি মই এই ওপৰত গধুলি টাইমত আহিছিলো তো ইমান ভালকে দেখুৱাব নোৱাৰিলো ইমান ভাল লাগে নহয় ওপৰত ইমানে ভাল লাগে পুৰা ঠাণ্ডা ঠাণ্ডা হাৱা মাৰি আছে আৰু ৰিংকিয়ে হুই আছে হিউতিয়ালৈকে উঠা নাই মই সোনকালে উঠিলো আজি ঘৰলৈ সোনকালে যাব লাগিব সেইকাৰণে অলপ ৰিংকিৰ ক্লাছ আছে আজি 11টা বজাত মই 11টা বজাৰ আগতে যামগে 10টা বা 9টামান বজাত যাম বুলি আছোঁ কালিতো যোৱা নহ'লে এক্সামৰ পৰা অহা দেৰি হৈ গৈছিলে আৰু সেইকাৰণে থাকিবলগীয়া হ'ল তো আজি ভাবিছোঁ অলপ সোনকালে যাম বুলি আৰু আজিও বতৰ ইমান ডাৱৰীয়া হৈ আছে বৰষুণ দিব চাগে সেনেকুৱা লাগি আছে দুইদিন হ'ল মই যিদিনাখনৰ পৰা ইয়াত আহিছোঁ যিদিনাখন মই আহিছিলোঁ শনিবাৰে সেইদিনাখনৰ পৰা বৰষুণ আজিও অলপ ডাৱৰীয়াই হৈ আছে কিবা হয় আৰু এইয়া চাওক একদম ডাৱৰীয়া আমাৰ সূৰ্য দেৱতা নাই লুকাই আছে এইয়া অলপ দেখিছে নহয় ইয়াত লুকাই আছে ডাৱৰত ডাৱৰীয়া ডাৱৰীয়া ৰাতিপুৱাৰ দৃশ্য চাওক কালিতো আন্ধাৰত দেখাইছোঁ আজি ৰাতিপুৱা দেখাই আছোঁ কাৰণ কালি মই গধূলি টাইমতহে আহিছিলোঁ চাদৰ ওপৰত তো মই এক্সাম দি অহা ৰাতি হৈছিলে আৰু এইয়া চাওক ৰাতিপুৱাৰ দৃশ্য ইমান ভাল লাগিছে এইয়া চাওক এইজোপা ইয়াত দুজোপা তামোল আৰু কালি মই এক্সাম দিব গৈছিলোঁ এইটো চাইডে এক্সাম দিব গৈছিলোঁ এইপিনে আমলা বাতি আৰু মই এতিয়া আছোঁ খলিহা মাৰি লগৰজনীৰ ৰুমত তাৰ ৰিংকিয়ে ইয়াত LLB পঢ়ি আছে তো সেইকাৰণে মই ঘৰৰ পৰা আহিলে মানে এক্সাম দিব অহা দেৰি হ'ব বুলি জাগুণৰ পৰা আহিলে ডিব্ৰুগড় পাওঁতে বহুত লেট হৈ যাম আৰু 10টা বজাৰ পৰা মোৰ এক্সাম আছিলে সেইকাৰণে মই মানে এদিন আগতে আহিলোঁ নহ'লে এক্সামৰ কাৰণে লেট হৈ যাম বুলি তো ৰিংকিৰ ৰুমতে থাকি কিনে কালি মই এক্সামটো দিব গৈছিলোঁ আৰু ৰিংকিয়ে ইয়াত LLB পঢ়ি আছে তো সি ৰুম ৰেণ্টত লৈ আছে তো তাৰ লগতে মই ইয়াত দুদিন থাকিলোঁ আৰু আজি যাম বুলি ভাবি আছোঁ বৰষুণ দিওঁ দিওঁ হৈ আছে চাওঁ কি হয় বৰষুণ দুই তিনিদিন ধৰি কিনে বৰষুণ এৰি আছক একদম বেলি নাই লুকাই আছেগৈ আৰু ৰিংকি এতিয়ালৈকে উঠাই নাই সি শুই আছে আৰু মই ভিডিঅ'বোৰ এইকেইদিন দিয়া নাই এডিট কৰিব পৰা নাই কাৰণ ইয়াত যিমান কিজনী লগৰ আছে সিহঁতৰ লগত মানে অলপ টাইম স্পেণ্ড কৰিবলৈ মই আছোঁ আৰু ইমান দিনৰ মূৰত লগ পাইছোঁ আগতে মোৰ কলেজ ফ্ৰেণ্ড আছিলে চবে তো সিহঁতে এতিয়া চবে ইয়াত মানে পঢ়িবলৈ আহিছে কিছুমানে ল পঢ়ি আছে ফূৰ্তি কৰোঁ ঘৰততো এইবিলাক নহয়েই ইমান দিনৰ মূৰত লগৰবোৰক লগ পাইছোঁ আৰু সেইকাৰণে অলপ সেইকেইদিন মই ভিডিঅ'বোৰ এডিট কৰা নাই আৰু ভিডিঅ' এডিট কৰোঁতে টাইম লাগে তো সেইকাৰণে মই এডিট কৰা নাই আৰু এই ভিডিঅ'বোৰ আপোনালোকে অলপ দেৰিকৈ পাব মানে দি দিম যেতিয়া মই ঘৰলৈ যাম তেতিয়া এডিট কৰি দিম আৰু ওপৰত থকা বহুত হৈ গ'ল এতিয়া মই তললৈ যাওঁগৈ আকৌ ৰুমত বহুত পিছল আছে ইয়াত দৰ্জা এটা লাগি আছে ঘৰলৈ যাবলৈ গৈ আছোঁ মই আৰু এই ৰিংকি ৰুম পাই গ'লো তলৰ পৰা মই এই সুধি পৰা গ'লো আৰু এইপিনে চক ৰিংকি উঠাই নাই শুই আছে ৰিংকি নুঠ ডিঙি বিষাই আছে নি এতিয়া ৰিংকিৰ পৰা কেইবাদিনো ধৰি কিনে কাহ চৰ্দি হৈ আছে তো তাৰ মানে ডিঙিত এতিয়া টনচিল টনচিল নিচিনা হৈ আছে বুলি কৈছে ডিঙি বিষাই আছে তাৰ সেইদিনাখনৰ পৰাই আৰু ঠাণ্ডা ইমান পৰিছে এইকেইদিন বৰষুণত হয়নে আৰু এইবোৰ চব সেইদিনাখন দেখাওঁতে খিৰিকী ইমান পৰ্দাবোৰ দীঘল দীঘল আছিলে খালি এইবোৰ এইবোৰ আমি ৰিংকি আৰু মই কাটি কাটি টুকুৰা টুকুৰা কৰি দিলোঁ সেয়া ইমানখিনি ইমান হৈ আছে এতিয়া আগতে বহুত দীঘল দীঘল আছিলে তাৰপিছত মানে তাৰ কাঁহিব ধৰিলে ইয়াৰ ইমানে কাহ হৈ আছে নহয় তাৰ দৰৱ খায়ো ভাল হোৱা নাই দৰৱ খাইছে নাই দৰৱ খায়ো ভাল পোৱা নাই আৰু এইকেইদিন বহুত বৰষুণ দিছিলে যে তাৰপিছত বৰফো পৰিছিলে আৰু সেইকাৰণে ঠাণ্ডা বেছি বাঢ়ি গ'ল আৰু তাৰ ফলত টনচিলে পাই গ'ল আৰু তাক সেইকাৰণে মোৰো বহুত ভয় লাগি আছে আৰু সেইদিনাখন শুওঁতে মই ডিঙিত ভিক্স লগাই কিনে শুইছিলোঁ নহ'লে মোৰো হৈ যাব মোৰতো আৰু বেছি সোনকালে টনচিল হৈ যায় মোৰ বছৰেকৰ মূৰত চাগে 4-5 বাৰমান টনচিল পাওঁৱেই ইমানৰ পিছত সি বেলেগ ৰুমত যাব বোলে তো তাৰ কেইজনীমান ছোৱালী আছে সিহঁতি সেইটো ৰুম এৰি কিনে গুচি যাব আৰু সি এইটো ৰুম চেঞ্জ কৰি কিনে সেইটো ৰুমলৈ গুচি যাম বুলি কৈ আছে তো এইটো বেছিদিনলৈ নাথাকে আৰু আকৌ কেতিয়াবা আহিলে আহিম ইয়াত
এতিয়া মই খাই বই ঘৰলৈ যাবলৈ ওলাইছো আৰু এইপিনে ৰিংকিয়ে পঢ়ি আছে তাৰ 11টা বজাৰ পৰা ক্লাছ আছে আৰু হি 11টা বজাত কলেজলৈ যাব আৰু মই এতিয়া যাম ঘৰলৈ আৰু ৰেডি হৈ ললো এইয়া ঘৰলৈ যাম আৰু বৰষুণ নিদিলে হয় একদম বৰষুণ দিউ দিউ হৈ আছে বতৰ বেয়া আকৌ মই ছাতি অনা নাই এইপিনে ৰিংকি বাইদেউ বহুত ভাল লাগিলে লগ পাই কিনে ৰিংকি নথকা হ'লে চাগে আমি এক্সামে দিব নোৱাৰিলো থেংক ইউ মই যাব ওলাইছো এইপিনে লগৰজনে ঝাৰু মাৰি আছে বহুত ভাল লাগিল লগ পাই আমি আকৌ লগ পাম দেই আহি থাকিম আৰু ৰাখি গ'ল বাই বাই থাকা আহিম বাই বাই কিন্তু ভিডিঅ'ত নাহিলা সেই এইপিনে এজনী ওলাই কিনে বাই বাই দি আছে পৰা ওলাই আহিলোঁ ৰিংকিৰ ৰুমৰ পৰা ওলাই এয়া মই এতিয়া এইটো গলিৰ পৰা ওলাব লৈছোঁ আৰু এতিয়া গৈ কিনে ডাইৰেক্ট অট' ষ্টেচনত যাম অট' ষ্টেচনত গৈ কিনে অট'ত উঠিম তাৰপিছত নালিয়া পুল যাম নালিয়া পুলৰ পৰা আকৌ ডাইৰেক্ট বাছত উঠিম তাৰপিছত একেবাৰে ডাইৰেক্ট বাছ পালেতো ভাল ডাইৰেক্ট বাছ নেপালে আকৌ তিনিচুকীয়াত বাছ চেঞ্জ কৰিব লাগিব মোক আৰু অট'ৰ পৰা নামিলোঁ নালিয়া পুলত হাইয়া এখন আগত বাছ এটা লাগি আছে তালৈকে গৈ আছোঁ এতিয়া জাগুণলৈকে যায় বা নাযায় জাগুন তিনিচুকীয়ালৈকেহে যাব চাগে এখন আৰু এয়া জাষ্ট গাড়ীৰ পৰা নামিলোঁ তাৰপিছত এই লগৰ এজনীৰ ঘৰত আহি গৈ আছোঁ এতিয়া মই এইয়া লগৰ এজনী এইজনী তাৰপিছত আকৌ লগৰজনীৰ ঘৰৰ পৰা ওলাই মই দোকানত সোমাই এইবোৰ কিবাকিবি বস্তু ল'লোঁ কেইটামান বহী তাৰপিছত ফেব্ৰিক কালাৰ আছিলে তাৰপিছত ভণ্টিয়ে কেইটামান বস্তু ল'ব দিছিলে সেইকেইটা লৈ লৈছোঁ আৰু এতিয়া ঘৰলৈ গৈ আছোঁ ভাইটি আহিছিলে ল'বলৈ বাইকত গৈ আছোঁ ইয়াত লগৰজনীৰ ঘৰত সোমালোঁ লগৰজনীৰ ঘৰত সোমাই কিনি বহি আহি লগৰজনীৰ ঘৰত সোমাই অলপ বহিলোঁ বহি কিনে দোকানত অলপ কাম আছিলে লগৰজনীক লৈ গ'লোঁ তাৰপিছত ভাইটি আহিছিলে ইমান বেয়া নহয় একদম টিকেট চামেটো খাই গৈ আছোঁ আৰু এতিয়া ভাল ৰাস্তা পালোঁ পকা ৰাস্তা এইয়া পিছফালে চাবলৈ ইমান বেয়া আছে ৰাস্তা এইয়া পিছফালে এতিয়া পকা ৰাস্তা পাই এতিয়া ঘৰলৈ গৈ থাকোঁ ভিডিঅ'টো ইমানতে সামৰিছোঁ ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু নতুন ভিউৱাৰ চলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব